অসমীয়া সাহিত্য জগতৰ কবিসকলৰ ভিতৰত অম্বেশ্বৰ চেতিয়া ফুকন নিঃসন্দেহে অন্যতম। তেখেতক স্বভাৱ কবি বুলি জনা যায়। তেখেতৰ কবিতাসমূহত প্ৰকৃতি প্ৰেম, স্বদেশ প্ৰেম আদিকে ধৰি বহুবোৰ কথা কবিতাত পোৱা যায় আৰু বিশেষকৈ ভাৱ আৰু আৱেগৰ যি খেলা সেই অতি মধুৰ ৰূপত পোৱা যায়। এই স্বভাৱ কবিজনাই সৰ্বমুঠ 5খন কাব্যপুথি ৰচনা কৰি থৈ গৈছে আৰু সেই 5খন হৈছে তটিনী, বুকুৰ ব্যথা, আহোম শক্তি, সেউজী পাতৰ ৰাঙলী বুল আৰু দেশৰ মাটিৰ পূজাৰ ফুল। এই আটাইখন কবিতাৰ ভাৱ, সৌন্দৰ্য আৰু ৰস এই তিনিটাকে গোটাই লৈ মই কবিতা কোঁৱৰ নাম দি এটা কবিতা ৰচনা কৰি উলিয়ালোঁ আৰু সেই কবিতাটোকে এতিয়া মই আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। কবিতা কোঁৱৰ। একা বেকা তটিনী অমিত চুতচিনী, বহি লৈ শুনা তুমি কেৱল প্ৰেমৰ গান, ঢৌ আহে কেনেকৈ নাচি বাগি, তুমি চুই চোৱা লাগে জানো আমনি, পাৰত হুৰা থৈ কোন নৃত্যপতীয়সী পানীত নামে, চেনেহী শব্দ কুঞ্জই চিকুটি থৈ বাৰে বাৰে চাই ঘূৰি ঘূৰি আহে, চুমা খাই কত দান মান ভাল লাগে পাই, মনত পৰেনে কবি কবিতা কোঁৱৰ, পাৰিলানে ৰাখিব ধৰি। তাইক সুতে লৈ গ'ল বকুত এপাত খেল, বুকু ভঙা বুকুৰ ব্যথা, জোন মৰে জোন ওলাই পাৰ হয় উজাগৰি নিশা, কত উচুপনি দুগালত দৌ মাৰে দিচাং দিশো, কোৱা অসম্ভৱ বৰ্ণনা দিবা কাক, কাক দিবা বন্ধ তোমাৰ শুৱনি কোঠা, লাহে লাহে পোৱা ৰাতিবোৰ এঙাৰৰ দম, বেলি ওলাল জটিল কঠিন শব্দমালা বিসৰ্জন দি, জনতাৰ মাজত বিচাৰা গতিত গৌৰৱ আহোম শক্তি, জয় লাগে জয় অসমৰ জয়, নতুনৰ জয়। পদূলিত স্বাগতম গামোচা হাতত লৈ তুমি নঙলা মুখত সানি লৈ সেউজী পাতৰ ৰাঙলী বুল, তুমি হলা ৰঙামুৱা কবি কুলৰ বীৰ, কবিতা কোঁৱৰ। ভাৱ আৰু ছন্দই কোমল খোজত আহি তোমাৰ উচ্চ হীৰ কৰে অলংকিত, স্বদেশ চেনেহী অসম পূজাৰীৰ বেগ ধৰি ছটিয়াই দিলা দেশৰ মাটিৰ পূজাৰ ফুল, তোমাৰ সৃষ্টি তোমাৰ মুখত আখৈ ফুটে, যেন এটা টেপ ৰেকৰ্ডাৰ বাজি উঠে, মই কতো দেখা নাই মই কতো শুনা নাই, হাতৰ তলুৱাটো কুলি কেতেকীয়ে গীত গাই, বতাহ বলে ধুপুককে বহাগ আহি মাটিত পৰে, কথা কোৱা কথা পাতা কতবাৰ পঢ়া, কবিতা কুঁৱৰীক কোলাত লৈ স্বভাৱ সৰ্বস্ব কবিতাৰ মোহময়ী কবি, তুমি অম্বেশ্বৰ চেতিয়া ফুকন।